মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা ফটো এডিটিং ট্ৰিক্স বা টিউটৰিয়েল। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। ভিডিঅ'টোৰ উদ্দেশ্য হৈছে যিবিলাকে নিজৰ ফটোবিলাক বেকগ্ৰাউণ্ডটো ব্লাৰ কৰিম বুলি ভাবি আছে, ধৰি লওক DSLR নিচিনা কৰিব বিচাৰিছে, তেনেকুৱা লোকৰ কাৰণে এই ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট। মই এটা এপছৰ দ্বাৰা এই ফটোটো ব্লাৰ কৰিম আৰু আপুনি ব্লাৰ কৰিব পাৰিব একেবাৰে একদম ইজি। আৰু এডিটিং কৰা এপছটো হৈছে আফটাৰ ফ'কাছ। মই ইয়াৰ লিংকটো ডিছক্ৰিপশ্যনত দি দিছোঁ, তাৰ পৰা চাই ল'ব আৰু তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আহক এতিয়া আমি এপছটো ডাউনলোড কৰি লওঁ। এপছটো ডাউনলোড কৰিবলৈ হ'লে আমি প্লে ষ্ট'ৰত যাম। প্লে ষ্ট'ৰত আপুনি ইজি পাই যাব। চাৰ্চ বাৰত যাই পেলাই আপুনি চাৰ্চ বাৰত চাৰ্চ কৰিব আফটাৰ ফ'কাছ। লগোটো চাই লওক, সেইটো মাৰ্ক কৰি দিয়া হৈছে। আমাৰ অলৰেডি ডাউনলোড কৰা আছে, বেছি MB নহয়। আমি এতিয়া অপেন কৰি দিম। আমি এলবামত যাই পেলাই এটা গেলেৰীৰ পৰা ফটো লৈ ল'ব, যোনটোৰ বেকগ্ৰাউণ্ড ব্লাৰ কৰিব লাগে। মই এটা নিজে উঠোৱা ফটো লৈ ল'ম। তেতিয়া কেনেকুৱা হৈ চাব পাৰিম। আপুনি স্মাৰ্টটো চিলেক্ট কৰি ল'ব, তেতিয়া আপোনাৰ কাৰণে ভাল হ'ব, ইজি হ'ব। আপুনি প্ৰথম যোনটো অপশ্যন দেখিছে টুলবাৰৰ, প্ৰথম সেইটো চিলেক্ট কৰি ল'ব। সেইটো চিলেক্ট কৰি পিনে আপুনি আপোনাৰ বডিটো মাৰ্ক কৰি ল'ব। চাব চিনডাল বাহিৰত যাব নিদিব, বেকগ্ৰাউণ্ডত যাব নিদিব, বডিটোৰ ভিতৰত থাকিব দিব। এয়া চাওক মই কেনেকৈ দিছোঁ। ইয়াৰ পিছত আপুনি ছেকেণ্ড যোনটো আছে অপশ্যন, সেইটো চিলেক্ট কৰি ল'ব। সেইটো চিলেক্ট কৰি পিনে আপুনি বেকগ্ৰাউণ্ডটো মাৰ্ক কৰিব অলপ অলপ, এডাল এডাল চিন দি গ'লে হ'ল, যোন মানে হোৱা নাই। মই কাষে কাষে দি গৈছোঁ। এবাৰত নহ'লে আৰু এবাৰ দি দিব। ইয়াৰ পিছত নেক্সট অপশ্যনটো ক্লিক কৰি দিব। ওপৰত নেক্সট অপশ্যনটো আছে, মই ভালদৰে অলপ জুম কৰি কৰি দি দিছোঁ, মাৰ্ক কৰি। এয়া চাওক আমাৰ ব্লাৰ। ইয়াৰ পিছত আমি ব্লাৰ অপশ্যনত যাম। আমি ব্লাৰটো কম কৰিব পাৰোঁ, বেছি কৰিব পাৰোঁ, আৰু কিবা কিবি অপশ্যন আছে, আপুনি চালে গম পাই যাব। ইয়াৰ পিছত আমি লাইটিংটো অলপমান চেঞ্জ কৰিব পাৰি ইয়াত। ইয়াৰ পিছৰ এতিয়া আহিছোঁ ফেডিং বেকগ্ৰাউণ্ড। ইয়াত আমি নেচাৰেল কৰি দিছোঁ। নেচাৰেল কৰি দিলে তলৰ পৰা বেকগ্ৰাউণ্ডটো কমি যায়, তেতিয়া ধৰিব নোৱাৰি। তাৰপিছত আমি মেনুৱেল কৰিব পাৰোঁ, ছাইডৰ পৰা কমি যায় বেকগ্ৰাউণ্ডটো। ইয়াৰ পিছত আহিছোঁ ইফেক্ট। আপুনি ইফেক্টত যিকোনো এটা ইফেক্ট লৈ ল'ব পাৰে, যোনটো ভাল লাগে। মই অলপমান গ্ৰীণ চাইজৰ লৈছোঁ। ছেভ কৰি দিছোঁ, ওপৰত ছেভ অপশ্যনটো আছে। এতিয়া আমি চাওঁ আহকচোন, গেলাৰীত যাই চাই কেনেকুৱানো হৈছে ফটোটো। চাওক আমাৰ ফটো ৰেডি হৈ গ'ল।
ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু মোৰ চেনেলটো অলপ আগবাঢ়ি যোৱাৰ কাৰণে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ